আমাৰ যে ৰিপৰ্টাৰবিলাক বা ইউটিউবাৰবিলাকে যে হাহাকাৰ কৰি থাকে বা কিছুমান ৰিপৰ্টাৰে যে একেটা বাতৰিকে ৰিপিট কৰি থাকে তাৰ ৰহস্য কি জানেনে? হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। এণ্ড মই নাজানো সময় অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। থাম্বনেইল চাই গম পাইছে আজি টপিকটো কিহৰ ওপৰত। আপোনালোকে হয়তো গম পাই যে কিছুমান নিউজ চেনেল আমি এনেকুৱা ধৰণৰ কিছুমান বাতৰি দেখি থাকোঁ যিবিলাক বাতৰি একেটা বাতৰিকে ৰিপিট কৰি থাকে। মই কিছু মুহূৰ্তৰ আগত মই এটা বাতৰি চাইছিলোঁ। বাতৰিটো উল্লেখ কৰা আছিলে যে মানে একেটা বাতৰিকে ৰিপিট কৰি আছে এনেধৰণে, যিসকল ব্যক্তিয়ে চৰকাৰী ঘৰ পাইছে তেওঁলোকে অতি শীঘ্ৰেই যাব লাগিব জেল। আকৌ আমি ঘোষণাটো আকৌ এবাৰ কৈ দিছোঁ, যিসকল ব্যক্তি আচলতে চৰকাৰী ঘৰ পাইছে আৰু যিসকল ব্যক্তি চৰকাৰী ঘৰৰ নামৰ লিষ্টত আছে তেওঁলোকে যাব লাগিব জেল। আৰু যিসকল ব্যক্তিৰ চৰকাৰী ঘৰৰ টকা আচলতে তেওঁলোকৰ বেংক একাউণ্টত সোমাইছে তেওঁলোকে যাব লাগিব জেল। এনেকৈ মানে একেটা বাতৰিকে তেওঁলোকে মানে ওলট পালট কৰি থাকে মানে। আকৌ তেনেকৈ মানে আকৌ ক'ব যে আমাৰ হাতত এটা গুৰুত্বপূৰ্ণ জাননী আহি পৰিছে যে যিসকল ব্যক্তিয়ে চৰকাৰী ঘৰ পাইছে তেওঁলোকে যাব লাগিব জেল। এনেকৈ ধৰণে অকল এইটো এটা এক্সাম্পল লৈছোঁ। এনেকুৱা এটা বাতৰি মই কিছু সময় আগত মই দেখিছিলোঁ। কিন্তু এই কাণ্ড কাহানত তেওঁলোকে কিয় কৰে আচলতে, অকল এইটো বাতৰি বুলিলে নহয়, আমাৰ যিকোনো ধৰণৰ বাতৰি যদি তেওঁলোকে নিউজ চেনেলবিলাকে কি কৰে, একেটা বস্তুকে মানে ৰিপিট কৰি থাকে, ঘূৰাই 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 প্ৰায় এক মিনিটমান সময় কৰি দিয়ে মানে। হয়তো বহুতে নাজানিব পাৰে, কিন্তু এইখিনি কৰি থাকোঁতে বহুতে কমেণ্ট বক্সত কমেণ্ট লিখি দিয়ে, এইটো পাগল হ'ল নেকি, এইটো কিবা হ'ল নেকি বুলি মানে চবে কমেণ্টেই কৰি দিয়ে মানে। একেটা পাকতে ঘূৰাই ঘূৰাই এইটো নতুনকৈ শিক্ষা দিয়া উচিত, এনেকৈ বহুত কমেণ্ট কৰে, নহয়নে? হয়তো এইটো এই ক্ষেত্ৰত হয়তো আপোনালোকে চাই ভুগিছে, কাৰণ আমাৰ বহুত ধৰণৰ বহুত চেনেলত আছিল, বহুত নিউজ চেনেলত বেছিকৈ এই কাহিনীবিলাক আমাৰ পৰ্টেল চেনেলবিলাকতো হয় আৰু মেইন ছেটেলাইট চেনেলবিলাকতো হয় মানে। একেটা বাতৰিকে ঘূৰাই থাকে মানে, ঘূৰাই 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 একেটা কথাকে মানে ৰিপিট কৰি থাকিব মানে, মই যেতিয়া ক'লোঁ তেনেকৈ মানে। এই কথাটো কিয় কাৰণে কয় তেওঁলোকে, তেওঁলোকে মানে কি হয়, যেতিয়া আপুনি নেকি একেটা বাতৰিকে আপুনি শেষলৈকে চাই থাকিলে ন, ৰিপিট কৰি কৰি, তেতিয়া তেওঁলোকে সেই কথাটো কৈ কৈ প্ৰায় 60 ছেকেণ্ড মানে এক মিনিট আৰু ডেৰ মিনিট লগাই দিয়ে মানে। যেতিয়া নেকি আপোনাৰ সেই ভিডিঅ'টোত যিসকলে ইউটিউবত চায় বা ইউটিউবতে বেছিকৈ এইখিনি বস্তু ভাইৰেল হয় বা ফেচবুক পেজতে ভাইৰেল হয়, একেটা বাতৰিকে যদি তেওঁলোকে ঘূৰাই ঘূৰাই কৈ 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 এক মিনিটমান পাৰ হৈ যায় ন, এক মিনিট পাৰ হৈ যোৱাৰ লগে লগে মানে সেই বস্তুটো তেওঁলোকৰ ৱাচ টাইমটো বাঢ়ি যায় মানে। প্ৰথম কথা দেই, যেতিয়া নেকি সেই ৱাচ টাইমটো বাঢ়ি যায়, এই ভিডিঅ'টো মই যদি এক মিনিট সোমাইছিলোঁ ন, এক মিনিট সময় চোৱাৰ লগে লগে মানে যিটো আমাৰ ইউটিউব গাইডলাইনৰ ফালৰ পৰা হওক বা ফেচবুক গাইডলাইনৰ পৰা হওক, সেই ভিডিঅ'টো মানে পূৰা ৱাচ টাইমটো কমপ্লিট হৈ যায় মানে। মানুহখিনিয়ে ভাল পাইছে আৰু ভাল পাইছে কাৰণেতো আপোনাৰ ভিডিঅ'টো মানে এক মিনিট বা দুই মিনিট আপুনি চালে ন, এই বস্তুটোৰ কাৰণে তেওঁলোকে কি কৰে মানে ৱাচ টাইমটোৰ কাৰণে মানে মানুহে ভাল পোৱাৰ কাৰণেতো ইমান টাইম চালে বুলি মানে ইউটিউব বা ফেচবুক পেজৰ পৰা মানি লৈ আছে, বাৰু তেখেতে ভাল ভিডিঅ' এটা মানে পাব্লিছ কৰিছে, সেইকাৰণে মানে আমাৰ দৰ্শকসকলে ইমান সময় চাই আছে মানে, বুজি পাইছে নহয়? আকৌ এবাৰ কৈ দিছোঁ আচলতে, যেতিয়া নেকি আপুনি বা মই কাৰোবাৰ এটা বিতৰ্কিত ভিডিঅ' হওক, এটা নিউজেই হওক, এই বস্তুটো যে আমি একেটা ৰিপিট কৰি যে কৈ আছে তেওঁলোকে, তেওঁলোকে সেই বস্তুটো চাবৰ কাৰণে ৰিপিট কৰি আছে ন, যেতিয়া ৰিপিট কৰি কৰি তেওঁলোকে এক মিনিট ডেৰ মিনিট কৰি দিয়ে, সেই এক মিনিট ডেৰ মিনিট হোৱাৰ লগে লগে তেওঁলোকে যিটো আমাৰ ইউটিউবৰ গাইডলাইনৰ পৰা হওক বা ফেচবুক পেজৰ গাইডলাইনৰ পৰা হওক, তেওঁলোকৰ যিটো ৱাচ টাইমৰ যিটো মানে টাইমিংটো কমপ্লিট হৈ যায় মানে। বস্তুটো মই বস্তুটো ভাল লাগিছে মোৰ চাই, ভাল লগা সেইটোকে মানে ইমান সময় চাইছোঁ বুলি তেওঁলোকৰ হ'লে ফিডবেক আহে মানে চেনেলটো লাগে। কিন্তু আপুনিতো তেওঁলোকৰ ভিডিঅ'টো বেয়া পাইছে, কিন্তু বেয়া পাই কিনো কয় বুলি চাই আছে, কিন্তু ফেচবুক পেজত বা ইউটিউবত মানে সেই ৱাচ টাইমটো কমপ্লিট হয় কাৰণে তেওঁলোকে একেটা বাতৰিকে মানে পেহিনে পেহিনে কৈ থাকে। যদি আপুনি নিউজতে হওক বা আপুনি একেটা উশাহতে কৈ দিয়ে আমুক যুগত এনেকুৱা হোৱাৰ কাৰণে বোলে আপোনাৰ এইটো হৈছে বুলি ক'লে, আৰু 2 বা 3 ছেকেণ্ডতে বা খুব বেছি 10 ছেকেণ্ডৰ মানে কথাটো কমপ্লিট হৈ যায়। আৰু 10 ছেকেণ্ডত চোৱাৰ লগে লগে তেওঁলোকৰ ৱাচ টাইমটোতো বৰ বেছি সময় আমাৰ দৰ্শকসকলে নাচায় ন, এই কথাটোৰ কাৰণে আচলতে আমাৰ ইউটিউবত হওক বা ইউটিউবত মানে নিউজ চেনেলবিলাকত কি হয়, একেটা বাতৰিকে ঘূৰাই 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 মানে ৰিপিট কৰি কৰি একেটাকে ঘূৰাই থাকে মানে। বাতৰিটো এনেকৈ ধৰণে আছিলে, মই আকৌ পঢ়ি দিছোঁ আচলতে, পঢ়িছোঁ মানে মই কৈ দিছোঁ, মোৰ মুখস্থ হৈ গ'ল মানে। তেওঁলোকে কৈছিলে মানে, যিসকল ব্যক্তিয়ে চৰকাৰী ঘৰ পাইছে তেওঁলোকে যাব লাগিব জেল। আমি ঘোষণাটো আকৌ এবাৰ কৈ দিছোঁ, যিসকল ব্যক্তিৰ একাউণ্টত চৰকাৰী ঘৰৰ টকা সোমাইছে তেওঁলোক যাব লাগিব জেল। আমাৰ হাতত এটি গুৰুত্বপূৰ্ণ বাতৰি আহি পৰিছে যে যিসকল ব্যক্তিৰ একাউণ্টত আচলতে চৰকাৰী ধন সোমাইছে তেওঁলোক অতি শীঘ্ৰে যাব লাগিব জেল। তেনেকৈ ঘূৰাই থাকিব ঘূৰাই থাকিব ঘূৰাই থাকিব, সেইটোকে মানে ৰিপিট কৰি থাকে 3-4 বাৰ। তাৰপৰা মই চাই আছোঁ, মই বস্তুটো তেওঁলোকে মনটো গম পাইছোঁ কিবা এটা কাহিনী আছে। লাষ্টত যেতিয়া ক'লে, লাষ্টত মানে প্ৰায় 1.5 মিনিটমান মই চালোঁ ভিডিঅ'টো, 1.5 মিনিট চোৱাৰ পিছত তেওঁলোকে কৈছে যে যিসকল ব্যক্তিৰ একাউণ্টত আছিলে চৰকাৰী ধন, চৰকাৰী একাউণ্টৰ মানে আউৰাই মানে চৰকাৰী ঘৰৰ ধন একাউণ্টত সোমাইছে, যিসকলে নেকি সেই ঘৰৰ নামত ধনখিনি সোমাইছে ন, পইচাখিনি উলিয়াই যদি ঘৰৰ কামত মানে যিসকলে ঘৰৰ কাম ষ্টাৰ্ট কৰা নাই মানে তেওঁলোকেহে যাবলগীয়া হৈছিল। কিন্তু তেওঁলোকে কেনেকৈ আৰম্ভ কৰিছিলে যে যিসকল ব্যক্তিৰ চৰকাৰী মানে চৰকাৰী ঘৰ আহিছে তেওঁলোক যাব লাগিব জেল। আৰে যিসকলৰতো ঘৰ আহিছে তেওঁলোকেই চাব ন বাতৰিটো, হয় নহয়? লাষ্টত মানে সেই চালি যায় লাষ্টত কি কয়গৈ, যিসকল ব্যক্তি নেকি একাউণ্টত চৰকাৰী ধন সোমাইছে, যিসকল নেকি ঘৰৰ কামটো আৰম্ভ কৰা নাই মানে ঘৰ বনোৱা নাই, তেওঁলোকে মানে যাব লাগিব জেল। ভাবি চাওক মানে তেওঁলোকে এনেকৈ মানে উৰাই অকাই পকাই মানে এটা বাতৰি বনাই দিয়ে। ঠিক সেইদৰে আমাৰ ইউটিউবাৰসকলে কি কৰে আজিকালি যে পৰা আজিকালি মানে ইউটিউব বা ইউটিউব জগতখনৰ মানে ছাকচেছফুল পাবৰ কাৰণে প্ৰথমতে কি হ'ব,
কন্ট্রোভার্সিত সোমাব লাগবে। কন্ট্রোভার্সিত আপনি সোমাব কেন, মানুষের বেয়া বস্তুবিলাক আঙুলিয়ে থাকি বলে খুচুই থাকি লাগবে, সেই বস্তু যদি আপনি ভাইরেল হব ন মানে তেতিয়া আমার মানুষখানে চাই দিয়ে তেনেকে চ্যানেল মানে গ্রোথ হয়ে গিয়ে থাকে। ঠিক আছে, বর্তমান আপনাদের হয়তো গম পাইছে কেটামান ইউটিউবারে মানে নামকিটা নক বারো অকল মানে মিছা মিছি মানে কাজিয়া লাগি আছে, এই কাজিয়া লগা মেইন কাহিনী কি তেওঁলোকে মানে সেই কাজিয়া লাগিলেহে আপনি তেওঁলোকৰ ভিডিওটো চাব ন কি লাগিছে কি কথা, আপনি উল্টাবিলাক কমেন্ট করব, কমেন্ট করলে তো বাইরে গম নাপায় কিহে কমেন্ট কৰিছে, মানে কি হয় যেতিয়া নাকি উল্টালে কমেন্ট কৰা মানে কাজিয়া লাগে সেই ভিডিওখিনি আপনি চাই ন সেই চোৱা হেতুকে মানে তেওঁলোকৰ মানে পুরো বস্তু বাহির করি বা কাজিয়া কৰা ভিডিওটো বহুতে চাইছে দেই। এনে কাজিয়া কৰি পুরো বিতর্কত সোমাই লব, সেই বিতর্কত সোমাই লগে লগে পুরো রাইজে চিনি পালে তেওঁলোকক, চিনি পোৱাৰ পাছত কি হয় তেওঁলোকে পুরো পুরো মানে বিতর্ক সোমোৱাৰ পাছত চিনি পোৱাৰ পাছতে সবেতে চিনি পাই হ'ব এটা ধৰি এনেকৈ ইউটিউবাৰ আছিলে, তেনেকৈ গৈ তেওঁলোকে নিজৰ মানে বস্তুটো বহাই লয়, তাৰপাছত ধুনীয়াকৈ তেওঁলোকে মানে ভিডিঅ' বনায়। বৰ্তমান এইটো কাৰণে আচলতে ইউটিউবাৰবিলাকে কাজে কাজে কৰি আছে, সব নাটক মানে আপোনালোকে নাভাবিব যে তেওঁলোকে সঁচাকৈ কাজে কৰিছে, গম পাইছে আচলতে আমি এনেকুৱা ধৰণৰ বিতৰ্কমূলক ভিডিঅ' দিব পৰা নাই যে সেইকাৰণে মানে আমাৰ ভিডিঅ'বিলাক বৰ বেছি ভাইৰেল নহয়। হ'ব আৰু মানে ৰাইজে ভাল পালে ভিডিঅ'টো চাবই নহয় জানো, যিমান কাজে কাজে কি কৰিলোঁ সিমান আৰু। আজি এই দুটা ট্ৰিক দিলোঁ আপোনালোকক, ট্ৰিক মানে কিন্তু মোৰ মনৰ যিখিনি কথা আছে যে মই চালি জাৰি চাই পেলাই আপোনালোকৰ মাজত প্ৰকাশ কৰিলোঁ, কথাটো আপোনালোকে কমেণ্ট কৰিব আচলতে কিমান সঁচা কিমান মিছা কিমানে আৰু। ধন্যবাদ যিসকল আমাৰ চেনেললৈ আহিছে, অনুগ্ৰহ কৰি আপোনালোকে মৰমটো আশীৰ্বাদ দিব, ধন্যবাদ, জয় আই অসম।